चहट चंदन भावर बंधन चहट चंदन नुआखाई तो हल एक कृषि भित्तिक तारमाने एक पर्व है आम पूर्वपुरुष आय निजर कलाकृष्टि आनी समय नुआखाई बुली कोले किसुमाने क्वेश्चन करे जो प्रश्न करे जे एई समय आपनालोके नुआखाई केने करिछे नतुन धान तो इयात हुआ ना किन्तु एई व्यवस्था तो जेहेतु लिंक तो उड़ीसार पोरा आसे गतिके हेई निजर परम्परा तो जाते जियाई थाके तार बाबे आमी एटा उद्योग लैछो अखमरिया युव छात्र परिषदरपरा आरो एटु गोटेई अखमते करा जाय आरो हे हिसाबे जेहेतु कोविडर समय आमी अनुस्थपियाके हलो यातो हे व्यवस्थाटो करिछो आरो इयार जरियते आमार उड़िया जनगोष्ठीर जेखिनि भाषा कलाकृष्टि साहित्य कि धरणे तार माने उन्नति साधन करिब परा जाय सरकारो केनेके दृष्टि गोचर करिब परा जाय जे भाषार क्षेत्रते होक साहित्यर क्षेत्रते होक बिखेको आमी देखलो पाइछो जे विभिन्न जाति जनगोष्ठी निज निज भाषात पठार
পঢ়াৰ সুবিধাটো পাইছে স্কুল কলেজত, কিন্তু সেই ব্যৱস্থাটো কিন্তু আমি উড়িয়াসকলে অসমত সেই ব্যৱস্থাটো পোৱা নাই। আৰু বিশেষকৈ আৰু দেখিবলৈ পাওঁ যে বিভিন্ন জাতি জনগোষ্ঠীয়ে বিভিন্ন পূজা পাৰ্বণত তেওঁলোকে এটা অধিকাৰ পায় যে গভৰ্ণমেণ্ট হলিডে, সেই ব্যৱস্থাটোও আমি পোৱা নাই। গতিকে আমি বহুত দুঃখিত আছোঁ যে অসমত যিহেতু আমাৰ জনগোষ্ঠীৰ বিশেষ অৰিহণা আছে সকলো ক্ষেত্ৰত, তেনে ক্ষেত্ৰত অসম চৰকাৰে মাহিমাক দৃষ্টিত আমাৰ জনগোষ্ঠীক চোৱাটো আমি কেতিয়াও কামনা নকৰোঁ। আৰু যিহেতু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এতিয়া মুখ্যমন্ত্ৰী, তেখেতৰ সৈতেও আমি কেৱালনি আলোচনা কৰিছোঁ আৰু আমি আশা কৰোঁ যে আমাৰ উড়িয়া জনগোষ্ঠীৰ যিখিনি মেজৰ সমস্যা আছে সেইখিনি অতি শীঘ্ৰে তেখেতে মানে সমাধান কৰিব বুলি আমাৰ আশাবাদী। সাংস্কৃতি এইটো কেৱল অসম বুলি নহয় গোটেই বিশ্বই জানে যে সংস্কৃতিৰ ক্ষেত্ৰত মানে উড়িয়া জনগোষ্ঠীৰ এটা নাম আছে। ওড়িশী নৃত্য বুলি ক'লে আপোনালোকে সকলোৱে জানে। আৰু ইয়াত কেৱল সম্বলপুৰীয়ে নহয়, সম্বলপুৰী, ডালখাই, ৰসৰ কেলি বিভিন্ন নাম আছে যিটো আমাৰ উড়িয়াত কোৱা যায় সেইবোৰ নাম। আৰু তেনেকৈ ক্ষেত্ৰত তাৰমানে আমি সংস্কৃতি দিশটো আমি অধিক মানে ষ্ট্ৰং কৰিব বিচাৰি আছোঁ অসমত, কিন্তু অসম চৰকাৰৰ তৰফৰ পৰা সেই সুযোগটো বা সেই সুবিধাটো পোৱা নাই। নহ'লে ইয়াতকৈ আৰু অধিক মানে ভালভাৱে নৃত্য প্ৰদৰ্শন আমাৰ যুৱক যুৱতীসকলে কৰিব পাৰিলেহেঁতেন।